Hello friends, আজি মই আপোনালোকলৈ আগবঢ়াম নতুন ৰেচিপি পাৰৰ মাংখৰ জোল আৰু আৰু অমিতাৰে। তো আহক আৰম্ভ কৰো ভিডিঅটো। এয়া চাওক মই নিমখ হালধি খানি সৰু সৰুকৈ কাটি লৈছো পাৰখিনি। আলু আৰু অমিতাখিনিও কাটি লৈছো পানী তিয়াই থৈছো যাতে কলা নপৰে। পানী তিয়াই নথলে কলা পৰে সেইকাৰণে তিয়াই থৈছো। আৰু মই পিয়াজ পাঁচটামান এনেদৰে সৰু সৰুকৈ কাটি লৈছো। তার পিছত আপোনালোকে আদা নহৰু জালুক জিৰা আৰু জলকিয়া গৰম মছলা এনেদৰে পিছি লব পিছি লোৱা গৰম মছলা দিলে মানে টেস্টি হয় অলপ বেছিকৈ এয়া মই কেৰাহীটো তেল গৰম হবলৈ দিছো এতিয়া মই গুটা কেইটামান গুটা জিৰা জালুক আৰু ইয়া ইলাইচি দি দিছো এতিয়া মই পিয়াজখিনি দিছো ইয়াতে এইখিনি মই ভালদৰে ভাজি লম এতিয়া পিয়াজখিনি অলপ মানে সিজিবলৈ ধৰিছে এতিয়া মই তেজপাত গিতা দি দিছো ইয়াতে পিয়াজৰ লগত এতিয়া মই আদা নহৰু পেষ্টখিনি দি দিছো ইয়াতে এইখিনি মই এতিয়া ধুনিয়াকৈ লৰাই দিম পিয়াজৰ হৈতে এতিয়া মই পাৰৰ মাংখিনি দি দিছো ইয়াতে এখিনি ভালদৰে মই লৰাম এতিয়া এতিয়া মই ইয়া জালুক জিৰাৰ পেষ্টটো দিছো আৰু জলকিয়াখিনি দি দিছো আপোনালোকেও পৰিমাণ অনুযায়ী দি দিব জলকিয়াটো এয়া মই শুকান ধনিয়াৰ অলপমান এচামচ দি দিম এতিয়া এচামচ শুকান ধনিয়া গুড়ি দিছো মই যাতে ফ্লেভাৰটো ভাল আহে এতিয়া মই এইখিনি ভালদৰে লৰাম নিমখো দি দিছো পৰিমাণ অনুযায়ী এয়া এচামচ মই হালধি দি দিছো ইয়াতে এয়া ৰং গুড়া দিছো মই এচামচ কালাৰটো যাতে ভাল আহে এতিয়া এইখিনি মই ভালদৰে লৰাই দিছো এয়া চাওক ফ্ৰাই কৰাখিনি দেখিয়ে কালাৰটো কি ধুনীয়া লাগিছে এনেদৰে লৰাব আপোনালোকে মাংসখিনি আজি মই ভেকচিন ল'লোঁ ফ্ৰেণ্ডছ আপোনালোকে ল'লেনে ল'লেনে নাই মোক কমেণ্টত জনাবচোন আপোনালোকে এয়া মই আলু দিছো আৰু অমিতাখিনি দি দিছো এতিয়া মাংসৰ লগত এয়া অমিতা কাটি থোৱা সৰু সৰুকৈ এইখিনিও মই দি দিছো এতিয়া এইখিনিও মই অলপ ভাজি ল'ম অলপমান টাইম দৰে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভালে পাব আৰু মোক মাজে মাজে জনাবচোন কমেণ্ট বক্সত কিবা যদি ভুল হয় আৰু যদি ভাল লাগে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব চাই কিনে যদি ভাল পায় ধুনীয়া গোন্ধ আহিছে এতিয়া মই পানী দিছোঁ ইয়াতে এমুকমান কাৰণ আপোনালোকেতো জানে পাৰৰ মাংসৰ জোলে মানে খায় বুলি আৰু যদি জ্বৰ চৰ্দি হৈছে তেতিয়া পাৰৰ মাংসৰ জোল জানেইতো জ্বৰে ভাল হৈ যায় তো এনেদৰে মই ঢাকনি এখনেৰে ঢাকি দিছোঁ অলপমান টাইম এয়া চাওক উতল আহিছে এই পানীখিনিৰ ধুনীয়াকৈ এয়া এতিয়া মই পিচি থোৱা গৰম মছলাখিনি দি দিছোঁ গোটা গৰম মছলা পিচি থৈছিলোঁ সেইখিনি মই দি দিছোঁ ইয়াতে চাওক এনেদৰে ধুনীয়াকৈ এইখিনি লৰাব আপোনালোকে ধুনীয়াকৈ এয়া মই ধনিয়া কেঁচা ধনিয়া এনেদৰে কাটি থৈছোঁ কাটি দি দিছোঁ এয়া মোৰ ৰেডি পাৰৰ মাংসৰ জোল কি ধুনীয়া কালাৰ আহিছে এয়া চাওক আপোনালোকেও প্লিজ ট্ৰাই কৰিব আৰু মোক জনাব যদি ভাল পাইছে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ